আজিঠাৰ আৰম্ভ হৈছে সংসদৰ বাজেট অধিবেশন অগষ্ট 12 তাৰিখ যায় অধিবেশন চলিব আজি অৰ্থনৈতিক সৰ্ভে ৰিপৰ্ট আসিব আসন্তা কালি অৰ্থমন্ত্রী নির্মলা সীতারমন কেন্দ্ৰ বাজেট উপস্থাপন কৰিবে এনেই গতকালি সর্বদলীয় বৈঠক অনুষ্ঠিত হৈছে সর্বদলীয় বৈঠকৰে বিজেপি সমেত 44 টি দল ভাগ নেছিলে এয়া মোদী চৰকাৰৰ তৃতীয় পালিৰ প্ৰথম বাজেট অধিবেশন অধিবেশনৰে 6টি গুৰুত্বপূৰ্ণ বিল আসিবাৰ সম্ভাৱনা ৰৈছে 90 বৰ্ষৰ পুৰণা এয়াৰক্ৰাফ্ট বিল বদলি ভাৰতীয় বায়ুযান বিধেয়ক বিল সৈতে অৰ্থ বিল ডিজাষ্টৰ মেনেজমেণ্ট বিল কফি প্ৰমোচন এণ্ড ডেভেলপমেণ্ট বিল ৰবৰ প্ৰমোচন এণ্ড ডেভেলপমেণ্ট বিল আসিবাৰ সম্ভাৱনা ৰৈছে जदि आपणको आम वीडियोटी भल लगा तबे आम चैनल को लाइक शेयर और सब्सक्राइब करने को जमा भी भूलंतु नहीं।